সুপ্রভাত বন্ধু বান্ধবী সকল, মই কবিতায় মোৰ চেনেললৈ আপোনালোক সকলোকে মানে আকৌ এটি নতুন ব্লগলৈ স্বাগতম জনাইছোঁ। আৰু এতিয়া মানে মই ঘৰত আজি কি কৰোঁ কি নকৰোঁ আপোনালোককতো অলপ সদায় দেখাওঁৱে। আৰু এতিয়া ভাবিলোঁ কি মানে এই মানে আপোনালোকে দেখিছিলে পাকঘৰত টাইলছ লগাই থকা, আৰু টাইলছ লগাই হ'ল মোৰ বিশেষকৈ গোঁসাইটো মানে মই আগৰ জেগাত লৈ যাবলৈ বিচাৰিছোঁ। আৰু এওঁ গোঁসাইটো ইতিমধ্যে তাত ধুনীয়াকৈ নিছে, আৰু মই ভাবিলোঁ কি মানে গোঁসাইটো তাৰপৰা আঁতৰা হৈছিল যেতিয়া, আমি ইমান হেৰিকৈ নাজানো পূজা কৰিবলৈ, কিন্তু তথাপিতো ভাবিলোঁ অলপমান পায়স মানে খীৰ আৰু অলপ খীৰ বনাই পেলাই ধুনীয়াকৈ মই মানে ভগৱানৰ চৰণত দিওঁ বুলি ভাবিছোঁ। আৰু আকৌ মানে ধুনীয়াকৈ ধূপ ধূনা যাতে জ্বলাব পাৰোঁ, মানে সাধাৰণ হিচাপে মই ইমান আমি পূজা নাজানো, ধৰক খালি ধূপ ধূনা জ্বলাই সেইখিনি হতেই মানে কৰোঁ আৰু ভগৱানৰ ওচৰত কিবা এটা মনৰ কাৰণ কামনা সিদ্ধি বা ভালে কুশলে থাকিবৰ কাৰণে। আৰু এতিয়া মই ভাবিছোঁ পায়স মানে খীৰ অলপ বনাওঁ, আৰু কেনেকৈ বনাওঁ কি আপোনালোককো দেখাওঁ, আৰু গোঁসাইত মানে দিয়া সেইখিনিও অলপ দেখাওঁ চাব। মই এতিয়া খীৰ বনাওঁ, আৰু আপোনালোকক আজি মই এটা ভাল মানে মোৰ কাৰণে আৰু বহুতেই মোৰ কাৰণে ভাল দিন মানে হ'লেই মোৰ দুদিনমান আহি পোৱা, মানে আপোনালোকে জানে যোনে যোনে ইউটিউব খুলিছে তেওঁলোকে, আৰু মোৰ বহুত মানে মৰমৰ বহুত ধুন মানে আমি ইউটিউবত যিসকলে নেকি বহুত কষ্ট কৰি আছোঁ তেওঁলোকৰ কাৰণে এই বস্তুটো বহুতেই মূল্য। আৰু চাওক মোৰ এয়া গুগল এডচেন্স পিন আহি গ'ল, গতিকে মই পিছত আপোনালোকক সবিশেষ জনাম, বেলেগ এটা ভিডিঅ' মই বনাই আপোনালোকলৈ আগবঢ়াম কেনেকৈ কি এপ্লাই কৰিব লাগে কেতিয়া কৰিব লাগে। কিন্তু এইটো মোৰ বহুত মানে বহুত আৰু বহুত কষ্টৰ ফলত মানে এই পিনটো পোৱা যায়, গতিকে বহুত বহুত মানে কি ক'ম, ভগৱানকো মানে থেংক ইউ বুলি কৈছোঁ, তেওঁৰ কৃপা নাথাকিলে আজি নিশ্চয় এইটো মই নেপালোঁ হয়। বহুত বহুত মানে মই ভগৱানক মানে চৰণত মই বহুত প্ৰণিপাত জনাইছোঁ আৰু এইটো যে মই পালোঁ। আৰু এইটো এনেই নেপায় যে আপোনাৰ ভাগ্য বা বেলেগ হেৰি থাকিলে নেপায়, কিন্তু কষ্ট কৰিব লাগিব, কষ্টৰ ফলতহে এই পিনটো পায়। আৰু বলকচোন এতিয়া মই পায়সো বনাওঁ আৰু চৰণত ভগৱানৰ চৰণতো মই আগবঢ়াওঁ। মই খীৰ বনাবলৈ লৈছোঁ এইকেইটা আলমণ্ড বাদাম লৈছোঁ, আৰু এইকেইটা কাজু, এইকেইটা খিচমিচ, আৰু এফালে ইয়াত তেজপাত লৈছোঁ, আৰু এইকেইটা জহা চাউল তিয়াই থৈছিলোঁ। বেছি হ'লে বাৰু অকণ কমাই দিম আৰু কমকৈ দিম, আৰু প্ৰায় তিনি পোৱাটো অলপমান বেছি আৰু গাখীৰ লৈছোঁ। আৰু এতিয়া মই বনাওঁ, এয়া চাওক এতিয়া এইখিনি গাখীৰখিনি ধুনীয়াকৈ অলপ উতলাই লৈ আমি এই বাতিটোতে অলপমান কাঢ়ি থৈ দিম, আৰু পিছত মানে দিলে ভাল হয় খীৰখিনি। আৰু আমি এতিয়া ইয়াতে অলপ মানে গাখীৰ ইয়াতে কাঢ়ি ল'ম, আৰু এইখিনি পিছত দিম, আৰু ইয়াতে দিম এতিয়া আমি এইকেইটা তেজপাত আৰু চাউলখিনি আমি এতিয়া দি দিম আৰু বহাই। এয়া চাওক এয়া উতলি আছে এতিয়া, এতিয়া মই এইখিনি ধুনীয়াকৈ খিচমিচ বাদাম যিখিনি লৈছিলোঁ দি দিম আৰু, আৰু চাউলকেইটা সিজিলেহে চেনি দিম, আৰু আমি চেনি নিদিওঁ এতিয়াই। এতিয়া এইখিনি বাদামখিনি ইয়াতে দি দিম, আৰু ইয়াতে কেশৰ আমি দুটামান লৈছোঁ, কেশৰকেইটা পিছত দিম, আৰু ইয়াতে বাদামখিনি দি দিছোঁ ধুনীয়াকৈ। এতিয়া ইয়াতে আমি চেনি দিম, যিহেতুকে চাউলখিনি আমাৰ সিজিলে, ইয়াতে ইলাচিও দি দিছোঁ মই দুটা, আৰু একে শেষত দি দিম ঘিউ এক চামুচ আৰু ঘৰৰ ঘিউ। এতিয়া ইয়াতে আমি ইয়াতে আপোনালোকে জোখ অনুপাতে দিব, মই কমাই দিছোঁ আৰু চেনিটো, ইমান এটা বেছি নিদিওঁ বাৰু চেনিটো, চেনি দিছোঁ ইয়াতে। এয়া হৈছে আৰু হোৱাৰ আগত আমি গাখীৰখিনি দি দিম, আমি যিখিনি মানে গাখীৰ ৰাখিছিলোঁ আমি ধুনীয়াকৈ দি দিম আৰু ইয়াতে। আৰু ইয়াতে মই দুটামান আলমণ্ড বাদাম থৈছিলোঁ, ইয়াতে দি দিছোঁ আৰু আলমণ্ড কেইটাও ধুনীয়াকৈ, আৰু কেইটামান মই কেশৰ থৈছিলোঁ, মই কেশৰকেইটাও দি দিছোঁ ইয়াতে ধুনীয়াকৈ। আপোনালোকে জানে কেশৰটো কিমান ভাল, আৰু খীৰত দিলে মানে খীৰৰ কালাৰটো ধুনীয়া হৈ যায়, গতিকে মই এইকেইটা কেশৰ দি দিছোঁ আৰু বেছি দিয়া নাই দুটামান।
আৰু ইয়াতে এতিয়া মই ঘৰৰ ঘিউ এক চামচ দি দিম আৰু এতিয়া ইয়াতে মই ইয়াতে ঘৰৰ মই যিখিনি ঘিউ বনাই থৈছিলোঁ আৰু ঘৰৰ ঘিউ ইয়াতে এক চামচ দি দিছোঁ আৰু এতিয়া যিখিনি গাখীৰ থৈছিলোঁ এইখিনি এতিয়া আমি ইয়াতে ধুনীয়াকৈ ইয়াতে ঢালি দিম আৰু আমাৰ এইখিনি হৈ গৈছে আৰু এতিয়া খীৰখিনি হৈ গ'ল আৰু ধুনীয়াকৈ এতিয়া হৈ গ'ল এইখিনি ধুনীয়াকৈ চাওক মোৰ থাপনাখন এয়া এনেকৈ ল'লোঁ আৰু ধুনীয়াকৈ সাধাৰণ হিচাপে আৰু মই ইয়াতে এতিয়া খীৰখিনি আগবঢ়াই দিওঁ আৰু ধূপ ধূনা এগচি জ্বলাওঁ আৰু এতিয়া মই আগবঢ়াই দিওঁ আৰু আৰু এয়া চাওক মই ধুনীয়াকৈ আগবঢ়াই দিলোঁ আপোনালোকক বাকীখিনি নেদেখালোঁ আৰু ধুনীয়াকৈ গোঁসাই দিছোঁ আৰু এতিয়া অলপ সময় এনেকৈ থাকিব আৰু আৰু আপোনালোকক আপোনালোকক মোৰ পৰিয়ালৰ যেতিয়া মানে গোঁসাই আমাৰ অসমীয়া মানুহৰ গোঁসাই থাপনাখন নহ'লে বহুতেই অসুবিধা আৰু আপোনালোকে জানে মোৰ কঁকালৰ প্ৰব্লেমৰ কাৰণে মই তলত চাপৰিব নোৱাৰোঁ গতিকে মই সেইকাৰণে ওপৰতে মানে মই এইফালে পাকঘৰ ওপৰতে মই সেইখিনিহঁত বনাই লৈছোঁ যাতে মই সদায় মানে ধূপ চাকি গছো মই জ্বলাব পাৰোঁ সেৱা এটা ল'ব পাৰোঁ সেইকাৰণে আৰু আৰু কিছু কিছুৱে আকৌ নাজানিলে ক'ব পাৰে যে সেইকাৰণে মই কথাটো কৈ দিছোঁ তলত হ'লে মই মানে আঁঠুকাঢ়িও সেৱা কৰিব নোৱাৰোঁ বহুতেই প্ৰব্লেম হয় মনটো থাকিলেও কৰিব নোৱাৰোঁ গতিকে আপোনালোকক মোৰ পৰিয়ালৰ যেতিয়া মই গোটেইখিনি কথাই কৈ দিছোঁ আৰু আপোনালোকক আৰু এইফালে মোৰ এচাফ মোৰ পাকঘৰ এইফালে হৈ গ'ল কুটিত কাটাও হৈ গ'ল মই দেখাই দিছোঁ এইফালে এতিয়া আজি এফালে লৈ আহিম আৰু এতিয়া মই কিবা বনোৱা কৰা মানে কৰিলে আপোনালোকে মোক এইফালে দেখা পাব আৰু চাওক এয়া অনা হৈ গ'ল আৰু গোঁসাইৰ পৰা আৰু এইফালে এওঁক দিছোঁ এয়া কি খাবলৈ আৰু এইফালেও থৈছোঁ এয়া ভতিজাকেইটাকো দিওঁ নাতিকো দিওঁ চবেই খাওঁ আৰু আৰু এতিয়া আপোনালোকে দেখিলে মই খীৰো বনালোঁ আৰু গোঁসাইটো দিলোঁ আৰু গোঁসাই স্থাপনাখন আজি স্থাপন কৰি ল'লোঁ সেইফালে তাতে আপোনালোকে দেখিছে আৰু মোৰ কাৰণে মানে বহুতেই ভাল আজি মানে আপোনালোকৰ গোঁসাইত মানে স্থাপনাত খীৰ আগবঢ়োৱাৰ লগতে আপোনালোককো দেখালোঁ মই আৰু আপোনালোককতো দেখাইছোঁ মই গুগল পিনটো এইটোতো মোৰ বহুত প্ৰিয় আৰু আৰু আপোনালোকক মই পিছলৈ আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই থাকিব মই গুগল এক্সচেঞ্জৰ পিনৰ ওপৰত মই ভিডিঅ'টো মই ধুনীয়াকৈ বনাই আপোনালোকলৈ আগবঢ়াম বুলি ভাবিছোঁ আৰু আপোনালোকে আশা কৰিছোঁ আপোনালোকে সকলোৱে ভালে কুশলে আছে আৰু ভালে কুশলে থাকক সুস্থ থাকক মই সদায় তাকেই কামনা কৰোঁ পৰিয়ালটোৰ লগত যাতে আপোনালোকে সদায় হাঁহি মুখে হাঁহি ফূৰ্তিৰে যাতে থাকিব পাৰে সদায় মই তাকেই ভগৱানৰ ওচৰত কামনা কৰোঁ যেনেকৈ আমি ঘৰত সদায় মানে আমি যাতে ভালে কুশলে থাকোঁ আপোনালোকেও আশীৰ্বাদ কৰিব সকলোখিনিয়ে আৰু দেখিছে মোৰ পৰিয়াল তেনেই সৰু মোৰ যি জোঁৱাই নাতি পুতি আৰু সেইখিনিয়ে শাহু শহু আছে আৰু মাহঁত আছে আৰু আমি ঘৰত আমি মিষ্টাৰ আৰু মইহে বেলেগ নাই কোনো ইয়াত বাৰু ভতিজাহঁত আছে আৰু আৰু আপোনালোকে যদি তেনেকৈ মোৰ ভিডিঅ'বোৰ চাই ভাল পায় তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব বুলি মই আশা ৰাখিলোঁ আৰু যিসকল নেকি নতুন ভিউজে মোৰ চেনেলটি চাই আছে তেওঁলোকেও যাতে ছাবস্ক্ৰাইব কৰি লয় মই বহুত বহুত আশা ৰাখিছোঁ আৰু তেওঁলোকলৈও আৰু যিসকল ৰাইজে নেকি এতিয়ালৈকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ৰাখিলে তেওঁলোকলৈ মোৰ বহুত বহুত মৰমৰ ধন্যবাদ জাচিছোঁ
সকলোখিনিকে আৰু যিসকলে নেকি ইমান ধুনীয়া ধুনীয়া মোক কমেণ্ট কৰিছে, ইমান মৰম চেনেহ দিছে, মোৰ ভাইটি হওক ভণ্টি হওক, মানে বান্ধৱী, মা, জ্যেষ্ঠগৰাকী আছে, মাহঁত আছে, আৰু মানে কি বুলি ক'ম আৰু, মোৰ বান্ধৱীটো বহুতেই মানে বহুত বান্ধৱী হৈ গৈছে আৰু, মোৰ কল্পনা, ৰশ্মি কোঁৱৰ আৰু তাৰ লগতে আৰু কেইগৰাকীমান নতুন নতুন বান্ধৱী শিখাহঁত, তাৰপিছত ইফালে মোৰ মানে ইলা বাইদেউ আৰু জ্যোতিকা বুলি কয় আৰু এগৰাকী বান্ধৱী নতুনকৈ হৈছোঁ বাৰু, আৰু ইলা বাইদেউটো ফোন কৰিয়ে থাকে, খবৰ লৈ থাকে কিয় ভিডিঅ' দিয়া নাই, আজি ভিডিঅ' দিব পৰা নাই কাৰণে তেখেতে মোক কৈ আছে কিয় ভিডিঅ' দিয়া নাই। মই মানে কৈছোঁ আৰু মোৰ গা বেয়াৰ কাৰণে মানে, আৰু আপোনালোকে দেখিছে মই সেইদিনাখন পৰি পেলাই মানে য'ত পকাত যে পৰিছিলোঁ তেতিয়াৰ পৰা মোৰ গাবিলাকবিলাক বিষ হৈ থকা হৈছে, মাজে মাজে বহুতে প্ৰব্লেম দি থকা হৈছে, মানে তাৰ ভিতৰতো নকৰিলে নহয়, নেখালে নহয়, মই কৰি আছোঁ তথাপিতো, কিন্তু গাটো ভাল নহ'লে আপোনালোকে জানেই মনবিলাক হেৰিবিলাক বহুত মানে বেয়া লাগে আৰু সেইটো কাৰণে। আৰু আজি মই আপোনালোকলৈ খীৰ বনোৱা ভিডিঅ'টো মানে দিয়ে আজি মই ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ আৰু কাইলৈ আহি আছোঁ আপোনালোকৰ মাজলৈ আৰু এটা নতুন ভিডিঅ'লৈ। নমস্কাৰ।